এক গোপন সূত্রর পমখেদি হাজু আরক্ষে যা নিশা বর্ণির নপাড়া দলঙর উপর মনু আলী নামর এজন ড্রাগস সরবরাহকারী আটক করবল সক্ষম হয়েছে। আটকাধীন ড্রাগস সরবরাহকারী মনু আলীর পরা আরক্ষে ৪০টাক ড্রাগস ভর্তি কন্টেইনার সহ এখন এফ জেড বাইক জব্দ করবল সক্ষম হয়েছে। ফুল কন্টেইনার স্যার, ফুল করেছে স্যার। হাজু আরক্ষীর এই সফল অভিযানক একমুখে স্বাগতম জানাইছে হাজুর অচেতন মহলে। মোৰ নামৰ এজন ব্যক্তি আগৰ ওচৰত মানে এটা ড্ৰাগছ মাফিয়া, অৰ্থাৎ তাৰ নাম মানে মনু বুলি মাতে। অৰিজিনেল নামটো কি নাজানে, জনপ্ৰিয় নামটো মনুৱে আৰু। আৰু তাক মানে হাজৰক্ষী আহি কিনে আমাৰ ইয়াতে মানে নৱপাৰা দলঙৰ ওপৰত তাক এৰেষ্ট কৰা হৈছে। মানে ৫০টা না ৪০টা কিবা কণ্টেইনাৰ মানে উদ্ধাৰ কৰা হৈছে, ৪০টা কণ্টেইনাৰ ফুল কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে হাজৰক্ষীৰ সহায়ত। আৰু একজন আছিল বুলি পলাইছে আৰু বাইক এখন ধৰিছে, আৰু এখন এফ জেড বাইক আছে, তাৰ লগত গাড়ীৰ কাগজৰ ভিতৰত সোমাই আনিছিল বস্তুকেইটা, ৪০টা কণ্টেইনাৰ। আজি যিজন আমাৰ ড্ৰাগছ মাফিয়াক ইয়াতে ধৰা হৈছে, তেওঁৰ লগত কোনোবা নিশ্চয় সহযোগী আছে। সেই সহযোগীক আমাৰ ধৰাৰ কাৰণে মনু আলী বুলি মাতে, মই নাজানো বেলেগ নাম, তেওঁক সেই নামটোৱে জানো। কিন্তু সেইজনৰ লগত যদি আৰু কোনোবা আছে তেওঁক সোনকালে কৰাত্ব কৰিব লাগে। তেওঁৰ লগত আৰু যদি আদিল আহমেদৰ ৰিপৰ্ট, হাজুৰ খবৰ লাগে, আৰু তেওঁলোকক যাতে আমাৰ আৰক্ষী বাহিনীয়ে সোনকালে তেওঁলোকক ধৰাৰ ব্যৱস্থা কৰে।